বিরোধী ঐক্যত চিৰাল ভাত আপৰ মিত্ৰতা ভংগৰ পিছতেই দিল্লীত এপিচিচিৰ বৈঠক আপক বিশ্বাসঘাতক আখ্যা অখিল গগৈৰ আম আদমি পাৰ্টিয়ে কালি এককভাৱে তিনিটা লোকসভা সমষ্টিত নিৰ্বাচন খেলিব বুলি তিনিজন কেণ্ডিডেট ঘোষণা কৰি দিয়াটো অত্যন্ত দুৰ্ভাগ্যজনক এ আমাৰ সমগ্ৰ যিটো আমাৰ 15 জলীয় মৰ্চা আৰু লগতে ইণ্ডিয়াৰ প্ৰতি এটো এটা বিশ্বাসঘাতকতা আৰু সমগ্ৰ দেশবাসীৰ প্ৰতি এটা বিশ্বাসঘাতকতা কংগ্ৰেছলৈ বাট চাই চাই অৱশেষত প্ৰাৰ্থীৰ তালিকা প্ৰকাশ আপৰ তিনি লোকসভা সমষ্টিত আপে দিব প্ৰাৰ্থিত্ব আপৰ তিনিজনীয়া তালিকা প্ৰকাশৰ পিছতেই ধুমুহাৰ সৃষ্টি হৈছে বিৰোধী ঐক্য মঞ্চত আপৰ তালিকা প্ৰকাশৰ পিছতেই বিৰোধী ঐক্যৰ বৈঠকত মিলিত হ'ল মিত্ৰজোঁটৰ সভাপতি আৰু সম্পাদক এইবুলি মোক দিল্লীৰ পৰা আমাৰ কেন্দ্ৰীয় নেতৃত্বই মোক সুধিছিলে তেতিয়া মই কৈছিলোঁ আপোনালোককতো মই চিঠি দিছোঁ যে তিনিটা চিট আপে বিচাৰিছে আমি তিনিটা দিব নোৱাৰোঁ বুলি কৈছোঁ সেইটো মই স্পষ্টকৈ জনাইছোঁ আৰু সেইটো মই প্ৰথম উপায় কৈ আছোঁ কেইটামান দলক আমি লোকসভাত খেলিবলৈ কৈছোঁ তাৰ ভিতৰত আপো আছিলে এতিয়া আপে অন্ততঃ কালিলৈ দিনটোলৈকে আমালৈ বাট চাব লাগিছিল অন্তত কালিলৈ মিটিংখনৰ পাছত মোৰ ষ্টেটমেণ্টটো বা কেন্দ্ৰীয় নেতৃত্বৰ ষ্টেটমেণ্টটো চোৱাৰ পাছতো যদি আপে সিদ্ধান্ত ল'লেহেঁতেন তেতিয়া ক'ব পাৰে যে কংগ্ৰেছে আপক উপেক্ষা কৰিছে সেইকাৰণে আমি আপৰ সৈতে কথা বতৰা পাতিম বুজাবুজি কৰিবলৈ চেষ্টা কৰিম বা বুজাবুজি অৱকাশ আছে মই সেইকাৰণে আপোনাক এটা সময় কৈছোঁ যে নমিনেশ্যনৰ শেষ মুহূৰ্তলৈকে অৱকাশ থাকে এটা লোকসভা সমষ্টিত এগৰাকী বিৰোধী প্ৰাৰ্থীৰ সপোন লৈ আগবঢ়া বিৰোধী ঐক্যত হঠাৎ থান পান এনে মিত্ৰতা ভাগ ভাগ হোৱাৰ পিছতেই উৎফুল্লিত হৈ উঠিছে শাসকীয় পক্ষ ভূপেন বৰাই সভাপতি দায়িত্বৰ পৰা অব্যাহতি লওক এই দাবী দিগন্ত কলিতাৰ ভূপেন বৰাৰ যিখন কালি মই কালি ভূপেন বৰাক দেখিছোঁ যি ধৰণৰ নৰম তেওঁৰ স্থিতি তেওঁ যি ধৰণৰ বক্তব্য ৰাখিছে তেওঁ প্ৰথম বিৰোধী এলায়েন্সৰ পৰা সভাপতি পদটো আজি ৰিজাইন দিব লাগে দি তেওঁ নিজে যি খেলাৰ পৰিকল্পনা তেওঁ মানে ৰাখিব নোৱাৰিলে কাকো ৰাখিব নোৱাৰিলে আৰু সেইটোৱে অনাগত দিনত প্ৰমাণ হ'ল যে বিৰোধী শূন্য কংগ্ৰেছ দুবন্ত নাও আৰু বন্ধ ইঞ্জিনত কোনো থাকিব নিবিচাৰে বুলি কটাক্ষ কৰিলে বিজেপি বিধায়ক মানৱ ডেকা আৰু সুশান্ত বুঢ়াগোহাঁই হ'বলগীয়া এটা ঘটনা আছিলে কাৰণ ইণ্ডি এলায়েন্স বুলি যিটো যেনেধৰণে তেওঁলোকে আৰম্ভ কৰিছিলে তাৰ কোনো এইকাৰণে কোনো ব্যাখাৰ নাছিলে ব্যাখাৰ নথকা এটা ব্যৱস্থা য'ত নেতৃত্ব ল'ব পৰা এটা ব্যৱস্থা কোনো এজেণ্ডা নাছিলে কমন এজেণ্ডা মিনিমাম কমন এজেণ্ডা তেওঁলোকে তৈয়াৰ কৰিব নোৱাৰিলে শেষলৈকে আৰু বিশেষকৈ কোনে নেতৃত্ব দিব সেইটোখিনি তৈয়াৰ কৰিব নোৱাৰিলে আৰু ইয়াত যিহেতু আম আদমি পাৰ্টীয়ে জানে যে তেওঁলোকে নিজৰ যিখিনি শক্তি আছে সেই শক্তিয়ে যেনে তেনে পাৰ্লিয়ামেণ্টৰ ভিতৰত সোমাব পাৰিব আৰু যদি ইণ্ডি এলায়েন্স আৰু কংগ্ৰেছে নেতৃত্ব লয় তেতিয়ালৈকে তেওঁলোকে সোমোৱাৰ বহুখিনি বাধা আহিব ইফালে বিৰোধী ঐক্য মঞ্চক সতীদেহৰ সৈতে তুলনা কৰিলে বিধায়ক প্ৰশান্ত ফুকনে এতিয়া ইণ্ডিয়ান এলায়েন্স এলায়েন্সটো হ'ল সতীৰ দেহাৰ নিচিনা কথা হৈছে সতীৰ দেহা যেনেকৈ এডোখৰ ইয়াত পেলালে এডোখৰ কামাখ্যাত পেলালে এডোখৰ অমুকত পেলালে এডোখৰ তমুকত পেলালে এতিয়া পেলাই পেলাই গৈ আছে এতিয়া কালি আপৰ পৰা আৰম্ভ হৈছে সতীৰ দেহা তিনিডোখৰ তিনি জেগাত পেলালে তিনিটা গ'লেই আৰু ঠিক তেনেকৈ আৰু কিছুদিনৰ পাছত গৈ পেলাই এই মাৰ্চেণ্ট অফ ভেনিচ হৈ যাব নাইকিয়া হৈ যাব এইদৰেই বিৰোধী ঐক্যৰ পৰা আপে সংগ ত্যাগ কৰাৰ পিছতেই আক্ৰমণাত্মক হৈ উঠিছে শাসকীয় পক্ষ পিছে শাসকীয় পক্ষৰ এই সমালোচনাৰ মাজতেই শুকুৰবাৰে দিল্লীত স্ক্ৰীনিং কমিটিৰ বৈঠকত মিলিত হ'ল কংগ্ৰেছ প্ৰদেশ কংগ্ৰেছৰ সভাপতিসহ ছয় নেতৃত্ব মিলিত হ'ল দিল্লীত হাইকমাণ্ডৰ সৈতে অনুষ্ঠিত হোৱা এই বৈঠকক লৈও কটাক্ষ কৰিলে বিজেপিয়ে কংগ্ৰেছৰ টিকট ল'বলৈ মানুহ নাই তিনিটা সমষ্টিৰ বাহিৰে কোনো সমষ্টিত টিকট ল'বলৈ মানুহ নাই বুলি মন্তব্য কৰিলে বিজেপিয়ে কেমেৰা পাৰ্চন সঞ্জয়ৰ সৈতে বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট